Sapuar DDR Mohabitalo, Kodo Hom Anto Mohabitalo, Prize Money Quiz Portisukita Onusito. Sapuar DDR Mohabitalo, Huralison to Borhalagot Kongo Tiraki, Mohabitale Connor Kok Gutor Utogot, Iponto in Man Nirnayo Cook, DDR Mohabitalo Kohozogot, DDR Mohabitalo Kodo Hom Anto Mohabitalo, Prize Money Quiz Portisukita Onusito Hoi. Mohabitale Connor Kodakonto, Doctor Bupen Hazarika Prekagrikot Onusito, a Portisukita Connot, Ohomor Bibino Mohabitalo Homohor, Prayagar. দলে অংশগ্রহণ করে আৰু ধেমাজি মহাবিদ্যালয়ে প্ৰথম স্থান মৰাণ মহাবিদ্যালয়ে দ্বিতীয় স্থান আৰু অসম মেডিকেল কলেজে তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হয় উক্ত প্ৰতিযোগিতাখনৰ প্ৰথম স্থান লাভ কৰা দলটিলৈ অর্থনীতি বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক মাখন দত্তই 15,000 দ্বিতীয় স্থান লাভ কৰা দলটিলৈ ৰাজনীতি বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক চন্দ্ৰ খেনাপতিয়ে 10,000 আৰু তৃতীয় স্থান লাভ কৰা দলটিলৈ 7,500 টকা মহাবিদ্যালয়ৰ পৰিয়ালে আগবঢ়ায় DDR Mohabitalo শিক্ষক গুট আৰু DDR Mohabitalo IPSC চতুৰ্থ উদ্যোগত আজি DDR সবৰ ঐতিহাসিক DDR Mohabitalo পদ অসম ভিত্তিত এখনি মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলৰ মাজত এখন কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে দিনজোৰা কাৰ্যসূচীৰে মাজুলীৰ সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ মাননীয় পঞ্জক মহোদয় আমার কুইজ মাস্টার হিসাবে আমার মাজত থাকি আমার উৎসাহিত করেছে লগতে ডিব্রুগড় বিশ্ববিদ্যালয়ের এজন কেমিস্ট্রি ডিপার্টমেন্টের এজন কর্মচারী আমার মাজত উপস্থিত আছে কুইজ মাস্টার সহযোগী কুইজ মাস্টার হিসাবে অসমৰ গুৱাহাটী বিশ্ববিদ্যালয় ডিব্রুগড় বিশ্ববিদ্যালয় ডিব্রুগড় মেডিকেল কলেজ ধেমাজি মহাবিদ্যালয় আর যোরহাট ইঞ্জিনিয়ারিং মহাবিদ্যালয়কে প্রমুখ করে প্রায় 11খন অনুষ্ঠানের পর শিক্ষানুষ্ঠানৰ পৰা আমাৰ এই অসম ভিত্তিত অনুষ্ঠিত কৰা কুইজ প্ৰতিযোগিতা ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছে আমাৰ ডিডিআৰ মহাবিদ্যালয় এটা দলে অংশগ্ৰহণ কৰিছে গতিকে আমি ছাত্ৰ ছাত্ৰীসকলৰ বৌদ্ধিক বিকাশৰ কাৰণে আমি চলিত আমাৰ যিটো সোণালী জয়ন্তী বৰ্ষজোৰা কাৰ্যসূচীৰ অংশস্বৰূপে যি আমি এই কুইজ প্ৰতিযোগিতাটো অনুষ্ঠিত কৰিছোঁ এই অনুষ্ঠানটোৱে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বৌদ্ধিক বিকাশৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা যোগাব আমাৰ মহাবিদ্যালয়ৰ শিক্ষক গোট আৰু IPSCৰ বিষয়ববীয়াসকলক এনেধৰণৰ পদক্ষেপ ছাত্ৰ ছাত্ৰীসকলৰ মংগলৰ কাৰণে গ্ৰহণ কৰাৰ কাৰণে মই অধ্যক্ষ হিচাপে তেখেতলোকক ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ আৰু আমাৰ সাবুৱাৰ যি প্ৰেছ মিট এই প্ৰেছৰ সকলো বিষয়ববীয়া আমাৰ মাজত উপস্থিত থাকি আমাক উৎসাহ জনোৱাৰ কাৰণে আমি প্ৰেছকো আমি সাবুৱাৰ প্ৰেছকো আমি ধন্যবাদ আৰু শলাগ জনাইছোঁ এইখিনিকে কৈছোঁ থেংক ইউ সভাপতি মহোদয়ে কোৱাৰ দৰে আজি আমি ডিডিআৰ মহাবিদ্যালয় শিক্ষক গোট অসম কলেজ শিক্ষক সংস্থাৰ অধীনৰ আৰু মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিৰ্ণায়ক কোষৰ সৌজন্যত এখন সদৌ অসম ভিত্তিক প্ৰাইজ মানি আন্তঃমহাবিদ্যালয় কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছোঁ আমি ইয়াৰ প্ৰথম পুৰস্কাৰ 15,000 টকা এইটো প্ৰদান কৰিছে আমাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন মুৰব্বী অধ্যাপক অৰ্থনীতি বিজ্ঞান বিভাগৰ মাখন চন্দ্ৰ দত্তদেৱে দ্বিতীয় পুৰস্কাৰ 10,000 টকা সেয়া প্ৰদান কৰিছে আমাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন মুৰব্বী অধ্যাপক চন্দ্ৰ সেনাপতি দেৱে তেখেত ৰাজনীতি বিজ্ঞানৰ প্ৰাক্তন মুৰব্বী অধ্যাপক আছিল আৰু তৃতীয় পুৰস্কাৰটো আমাৰ মহাবিদ্যালয়ৰ পৰিয়ালৰ তৰফৰ পৰা প্ৰদান কৰা হৈছে এই প্ৰতিযোগিতাখনত ইতিমধ্যে সভাপতি মহোদয়ে কোৱাৰ দৰে অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 11টি দলে অংশগ্ৰহণ কৰিছে আৰু মূল প্ৰতিযোগিতালৈ 6টা দল নিৰ্বাচিত হ'ল আৰু এতিয়া আমাৰ আচলতে এয়া উদ্দেশ্য এয়াই যে ছাত্ৰ ছাত্ৰীসকলক মোবাইলৰ আসক্তিৰ প্ৰতি আঁতৰাই অলপ প্ৰতিযোগিতামূলক মনোভাৱ তেওঁলোকৰ মনত যাতে গঢ় দিব পাৰোঁ অধ্যয়নৰ প্ৰতি যাতে আমি তেওঁলোকক আকৰ্ষিত কৰিব পাৰোঁ এয়াই আচলতে আমাৰ মুখ্য উদ্দেশ্য আৰু খুব সুন্দৰভাৱে এইখন পৰিচালনা কৰিছে মাজুলীৰ সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক ডক্টৰ বিনোদ বৰা ছাৰে আৰু লগতে তেখেতক সহযোগ কৰিছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ৰসায়ন বিভাগৰ ডক্টৰ জিতু ৰঞ্জন চেতিয়া ছাৰ হয় এইখিনি আপোনাৰ 6টা মুঠ দলৰ ভিতৰত আছে ধেমাজি মহাবিদ্যালয়ৰ পৰা তাৰপিছত আমাৰ AMCH অসম মেডিকেল কলেজ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আছে আৰু আপোনাৰ গুৱাহাটীৰ আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ আছে এইটো তেনেকৈ আৰু 6টা বাকী আৰু 2টা দল আছে বাকী টোটেল 6টা দলে মূল প্ৰতিযোগিতাত তেওঁলোকে অৱতীৰ্ণ হৈছে ডিডিআৰ মহাবিদ্যালয়ৰ সোণালী জয়ন্তীৰ উপলক্ষে আমাৰ ডিডিআৰ মহাবিদ্যালয়ৰে IQSE আৰু আমাৰ শিক্ষক গোট যৌথভাৱে আমি সদৌ অসম ভিত্তিত এটা কুইজ কম্পিটিশ্যন
আয়োজিত কৰি আছোঁ আৰু ইতিমধ্যে প্ৰায় 11টা দল ইয়াত অংশগ্ৰহণ কৰিছে। আমাৰ লক্ষ্য হ'ল যে চাবুৱা আৰু বৃহত্তৰ চাবুৱা অঞ্চলত বিশেষকৈ ল'ৰা ছোৱালীৰ মাজত অকণমান একাডেমিক পৰিৱেশ সৃষ্টি কৰা আৰু যাতে তেওঁলোকে এই গোটেই দিনটো মোবাইলত আবদ্ধ নহয়, যাতে কুইজ ডিবেট ইত্যাদিৰ ধৰণৰ একাডেমিক এক্সাৰচাইজত যাতে তেওঁলোক জড়িত হ'ব পাৰে আৰু তাৰ কাৰণে তেওঁলোকে যাতে হেৰি পায়, কি কয়, ছাপৰ্টটো পায়। আমি কলেজ, আমি ডিডিআৰ মহাবিদ্যালয় আৰু তাৰ শিক্ষক গোটে সেই ছাপৰ্টটো আমি তেওঁলোকক দিব বিচাৰিছোঁ। চাবুৱাৰ পৰা ৰণদীপ চুৰী, ৰিপৰ্ট অসম টুডে'।